নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত পংকিতা শ্রী নীট পৰীক্ষাৰ কেলেংকাৰীক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ত তদন্তকাৰী সংস্থা CBI ষ্টেটাছ ৰিপৰ্ট দাখিল কৰিবলৈ নিৰ্দেশনা আদালতৰ প্ৰশ্নকাকত ফাইল সন্দৰ্ভত সকলো তথ্য বিচাৰিলে নেচনেল টেষ্টিং এজেন্সীৰ পৰা পুনৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ পক্ষত উচ্চতম ন্যায়ালয়ে 11 জুলাইত পুনৰ শুনানি কলিয়াবৰ হাতীমৰাত অঘটন বাহৰণি পানীত পৰি এজনৰ সলিল সমাধি ৰজনী বৈষ্ণৱ নামৰ লোকজন পানীত পৰিল নাৱৰ পৰা বাহৰণি পানীত পিছলি পৰে লোকজন ইটাভাটাত শ্ৰমিক ৰূপে কৰ্মৰত আছিল জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ ধাৰাসাৰ গুলীবৰ্ষণ গ্ৰেনেড নিক্ষেপ উগ্ৰপন্থীৰ আক্ৰমণত নিহত পাঁচগৰাকী সেনা জোৱান লগতে আহত হৈছে আন পাঁচগৰাকী জোৱান জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেৰীত এই ঘটনা গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত নিতুল ডেকা নামৰ এগৰাকী লোক কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতাৰ বাটতে আক্ৰমণৰ বলি দুৰ্বৃত্তৰ লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ দুৰ্বৃত্তৰ দলটোক আক্ৰমণ কৰিয়ে পলায়ন কৰিলে দুৰ্বৃত্তই দক্ষিণ কামৰূপৰ নগৰবিৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক কৰা হৈছে দুজনক বানপানীত উটি অহা আশ্ৰয়হীন এটা শিয়াল মৰিয়া মৰিয়া হত্যা কৰিছিলে দুই যুৱকে শিয়ালটো হত্যা কৰাৰ ভিডিঅ' আনকি ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত টুইটত দুই যুৱক মালিবাৰী সত্ৰৰ আবু বকৰ ছিদ্দিক আৰু মালিবাৰী এণ্টি গাৱৰী নামুল হক দুধনৈৰ ছাদ্ৰাপাৰাত নৃশংস হত্যাকাণ্ডৰ ভতিজাকে হত্যা কৰিছে নিজ পেহীয়েকক ডাইনী অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ মৃত মহিলাগৰাকীৰ কন্যাৰ থানাত আত্মসমৰ্পণ কৰিলে তাৰ পিছতে ঘাটক প্ৰকাশ কৰে কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত ধনৰ লুটপাতৰ ঘটনা ৰেঞ্জাৰ নৰেশ বসুমতাৰীৰ ধন লুট কৰিছে দুৰ্বৃত্তই ৰখাই থোৱা এখন স্কৰ্পিঅ' বাহনৰ পৰা দুৰ্বৃত্তই লুটি নিলে নগদ 2,30,000 টকা GMCHৰ পৰা সন্ধানহীন এগৰাকী ৰোগী সন্ধানহীন যুৱকজন ওদালগুৰিৰ হাতীগড় চাহ বাগিচাৰ বিৰচা কেৰকাটা 4 জুলাইত পৰিয়ালৰ লোকে GMCHলৈ আনিছিলে ভৰ্তি কৰোৱাইছিল মুখবধিৰ যুৱকজনক চামগুৰিৰ মাগুৰমাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ই ৰিক্সাৰ খুন্দাত নিহত এটি কিশোৰ নিহত কিশোৰটি ছাদিকুল ইছলাম দুৰ্ঘটনাৰ সময়ত ঘৰৰ চৌহদত খেলি আছিল কিশোৰটিয়ে আন এক বিপদত ডিফু মেডিকেল কলেজ হাস্পতালৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডাঃ মৃদু পৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পিছত এইবাৰ চিএম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব পাৰে চিকিৎসকজন অৰুণাচল প্ৰদেশত মৃত্যু দবকাৰ দুজনকৈ শ্ৰমিকৰ অকাল মৃত্যু ঘটিছে নিজামুদ্দিন ফয়জুৰ ৰহমান নামৰ দুয়োগৰাকী শ্ৰমিকৰ নিজামৰ ঘৰ দবকাৰ দীঘল জাৰুনীত ফয়জুৰৰ ঘৰ উদমাৰী গাঁৱত শৌচাগাৰৰ টেংকীৰ নিৰ্মাণৰ সময়তে দুয়োৰে মৃত্যু ঘটিছে গুৱাহাটীৰ পৰা অপহৃত দুই যুৱতীক বিহাৰত উদ্ধাৰ কৰা হৈছে বিহাৰৰ অপহৰণকাৰীৰ কবলত পৰিছে তেওঁলোকৰ পৰা উদ্ধাৰ কৰা হৈছে দুয়োগৰাকীকে ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিছে 28 জনক গুৱাহাটী ষ্টেচনৰ পৰা অপহৃত হৈছিলে যুৱতী দুয়োগৰাকী গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণ কাণ্ড হাতীগাঁও 9 বছৰীয়া কণমানীক ধৰ্ষণ কৰিছে লম্পট বৃদ্ধই আৰক্ষীৰ জালত লম্পট আয়ু আলী চৌধুৰী হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কটাহবাৰীটো সংঘটিত হৈছিলে কিশোৰী ধৰ্ষণৰ ঘটনা মহানগৰীৰ মালিগাঁও উৰণ সেতুৰ ওপৰতে ভয়ংকৰ দুৰ্ঘটনা গ্ৰীণবাছৰ খুন্দা থিতাতে নিহত হ'ল এগৰাকী লোক গ্ৰীণবাছৰ সৈতে মুখামুখি সংঘৰ্ষত নিহত হৈছে স্কুটি আৰোহী লোকজন গোৱালপাৰাৰ দেওশিলাত পথ দুৰ্ঘটনা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিল এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত লুটি খাই বাগৰি পৰে বাহনখন দুৰ্ঘটনাত বাহনখনৰ দুগৰাকী আৰোহী আহত হৈছে ডিব্ৰুগড়ৰ লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা আৰক্ষীৰ জালত 17 বছৰীয়া লম্পট টেপৰচালি কুঁহিয়া বাৰী গাঁওখনত সংঘটিত হৈছে এই জঘন্য ঘটনা ঘটনাৰ সময়ত অকলশৰে আছিল 3 বছৰীয়া কণমানি শিশুটি মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা বৰাগৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ হেৰুৱালে এজনে দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে বাহনৰ সৈতে চালকে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এই দুৰ্ঘটনা দক্ষিণ হালমৰাৰ ফকীৰগঞ্জৰ শান্তিপুৰত ভয়ংকৰ নাও দুৰ্ঘটনা কোনোমতে সাঁতুৰি প্ৰাণ ৰক্ষা কৰিছে নাওখনৰ প্ৰায় 20 গৰাকী যাত্ৰীয়ে নাওখনত আছিল কেইবাখনো বাইক স্থানীয় ৰাইজৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে নাওখন তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বাঙালীপাৰাত শহুৰেকৰ ঘৰলৈ গৈ আক্ৰমণৰ বলি হ'ল এগৰাকী লোকজনৰ পত্নীৰ ভাতৃয়ে দুই যুৱকৰ সৈতে মিলি আক্ৰমণ কৰিলে বিনিয়েকক ঘটনা সন্দৰ্ভত হোৱাপুৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে উত্তৰ পূব ভ্ৰমণ কৰিলে অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধীক উষ্ম আদৰণি জনালে দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বই থালাইত আশ্ৰয় লৈ থকা জিৰিবামৰ শৰণাৰ্থীৰ সৈতে মত বিনিময় ৰাহুল গান্ধীৰ শিলচৰৰ পৰা ইম্ফললৈ গ'ল ৰাহুল গান্ধী মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কৰিলে সাংসদগৰাকীয়ে বিয়লি মণিপুৰৰ ৰাজ্যপালক সাক্ষাৎ কৰাৰ লগতে অসম আৰু মণিপুৰৰ কংগ্ৰেছ নেতৃত্বৰ সৈতেও বৈঠকত মিলিত হয়
তিনিচুকীয়া প্ৰেঙেৰীৰ পাঁচ নম্বৰ ডিব্ৰু জানত বিধ্বংসী অগ্নিকাণ্ড জুই জ্বলা গৈছে। এটা বাসগৃহ অগ্নিকাণ্ডত কেইবা লাখ টকাৰ সামগ্ৰী নষ্ট হৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ উল্লেখ কৰা হৈছে। হোজাৰ ৰাজপথত বন্যহস্তীৰ আতংক। থেপেলাগুৰি অঞ্চলৰ পথত বন্যহস্তীৰ অৱস্থান। হাতীৰ মুক্ত বিচৰণত আতংকিত পথচাৰীৰ লগতে অঞ্চলবাসী। ৰাইজে জনাঞ্চললৈ খেদি পঠিয়ালে অকলশৰীয়া হাতীটো। শনিবাৰৰ নিশাৰ পৰা ৰহস্যজনকভাৱে ৰহা ৰূপহী টলিৰ পৰা নিৰুদ্দেশ হৈ আছে এগৰাকী যুৱক। যুৱকজন ৰূপহী টলিৰ নিকুঞ্জত ডেকা। ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। বটদ্ৰৱা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ৰাইজে অভিযোগ দিয়াৰ পিছতো বটদ্ৰৱা আৰক্ষীয়ে ড্ৰাগ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰাৰ অভিযোগ প্ৰতিবাদী ৰাইজে উত্থাপন কৰিছে। গুৱাহাটী পৌৰ নিগমৰ কাণ্ডজ্ঞানহীন কিছু ঘটনা। হাউকুছিৰ জনবসতিপূৰ্ণ অঞ্চলত ৰাজপথ আবদ্ধ কৰি স্থাপন কৰিছে ডাম্পিং গ্ৰাউণ্ড। পৌৰ নিগমৰ কাণ্ডক লৈ ক্ষোভিত হৈ পৰিছে স্থানীয় লোকসকল। খেত্ৰী ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতিৰ দাবীত এই প্ৰতিবাদ। ছাত্ৰ সন্থাৰ জৰাজীৰ্ণৰ ৰাজপথত টোলকৰ বাতিলৰ দাবীটো ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। দিছে বিভিন্ন শ্লোগান। নাৰী নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে ৰঙাপৰাৰ প্ৰতিবাদী সমদল। অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ নেতৃত্বত প্ৰতিবাদলৈ ওলাই আহিল ৰাইজ। নাৰী নিৰ্যাতনৰ ঘটনাত জড়িতসকলক কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী কৰিছে প্ৰতিবাদকাৰীয়ে। গুৱাহাটীৰ নুনমাটিস্থিত কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত অভিভাৱকে সাব্যস্ত কৰিলে প্ৰতিবাদ। মাচুল বৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটী শোধনাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ডেৰ শতাধিক অভিভাৱক। প্ৰতিবাদত উত্তাল হৈ পৰিল গোলাঘাট। চাহ জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ জালিয়াতি কৰাসকলক গ্ৰেপ্তাৰৰ দাবী। ভাৰতীয় চাহ মজদুৰ সংঘৰ গোলাঘাট শাখাৰ সহ শ্ৰমিকে ৰূপায়ণ কৰে ধৰ্ণা কাৰ্যসূচী। জম্মু কাশ্মীৰৰ কাঠুৱাত পাঁচটা দিনত দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ পাঁচগৰাকী সেনা জোৱান। আহত পাঁচ সেনা জোৱানক উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি। ভাৰতীয় সেনাৰ কনভয়লৈ গ্ৰেনেড নিক্ষেপ কৰাৰ লগতে সন্ত্ৰাসবাদীৰ ধাৰাসাৰ গুলীবৰ্ষণ। হেলিকপ্টাৰেৰে চলিছে সন্ত্ৰাসবাদ বিৰোধী অভিযান। অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ ইৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনাৰী মেইনছ আৰু ভাইভা। 15, 22 আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ পৰীক্ষা। ইফালে 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনাৰী পৰীক্ষা। এইবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম কিছু সলনি কৰা হৈছে। পোনপ্ৰথমবাৰৰ বাবে প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত অনুষ্ঠিত হ'ব মূল পৰীক্ষা আৰু একেবাৰে শেষত সাক্ষাৎকাৰ হ'ব। তৃতীয় বৰ্গৰ মুঠ 7,500 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা। চতুৰ্থ বৰ্গৰ 400 পৰা 450 পদৰ বাবে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। দুই এখন কলেজ শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ নামত 650 টকাকৈ লোৱাৰ অভিযোগ। অভিযোগ উত্থাপনৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। ৰাইজে উত্থাপন কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষই শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব ধন। বিনামূলীয়া নামভৰ্তিৰ বাবদ ক্ষতি হোৱা কলেজৰ টকা ঘূৰাই দিব ৰাজ্য চৰকাৰে। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা। ৰাজ্য চৰকাৰৰ বানাক্ৰান্ত সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলাসমূহলৈ মন্ত্ৰী বিধায়কক যাবলৈ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কাইলৈ কেবিনেটত বানৰ ওপৰত পুনৰ সভা পৰ্যালোচনা। কাৰ্বি আংলং আৰক্ষীৰ বৃহৎ এক সফলতা। ধনশিৰিত আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে প্ৰায় 12 কোটি টকাৰ ড্ৰাগছ। মণিপুৰৰ পৰা ডিফু অভিমুখী চাৰিচকীয়া বাহনত 59টা চাবোনৰ বাকচত সৰবৰাহ কৰিছিলে 685 গ্ৰাম হেৰইন আৰু বুজন পৰিমাণৰ ইয়াবা টেবলেট। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হ'ল। দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। নিশা একেলগে আহাৰ গ্ৰহণ কৰিলে দুই ৰাষ্ট্ৰপ্ৰধানে। 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশগ্ৰহণ কৰি অষ্ট্ৰিয়ালৈ প্ৰধানমন্ত্ৰী মোদী যাব। বানৰ মাজতে পাচলিৰ আকাশলংঘী মূল্যবৃদ্ধিৰ জুৰুলা হৈ পৰিছে ৰাজ্যবাসী। দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ দাম। ধাৰাবাহিক বৰষুণৰ পিছতে সৰ্বত্ৰ বাঢ়িছে পাচলিৰ মূল্য। বানপানীৰ মাজতে দাম বাঢ়িছে। বজাৰত এতিয়া পাচলি কিনিবলৈ গৈ বহু লোকে বিমুখ হৈ উভতিবলগীয়া হৈছে। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা কৰা হ'ব। বানাক্ৰান্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ সেই ক্ষতিগ্ৰস্ত জিলাসমূহলৈ মন্ত্ৰীক পঠিয়াব মুখ্যমন্ত্ৰীয়ে। বুধবাৰে পুনৰ কেবিনেটত বানৰ ওপৰত আলোচনা কৰা হ'ব। শিৱসাগৰত অধ্যক্ষ হত্যাকাণ্ডক লৈ অব্যাহত আছে তীব্ৰ প্ৰতিক্ৰিয়া। চাহ বিকাশ একাডেমীৰ প্ৰাংগণত ৰাজেশ বাবুৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হ'ল। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত বহু সংখ্যক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত মৰণ ফান ঠায়ে ঠায়ে। খেত্ৰী দিখনৰ পিছত সিখনকৈ বাহন দুৰ্ঘটনাত পতিত। পথৰ দুৰৱস্থাৰ বাবে সংঘটিত দুৰ্ঘটনাবোৰ সোণাপুৰ নাজিৰাঘাট টোলগেটৰ প্ৰায় 12 কিলোমিটাৰ ব্যৱধানতে সংঘটিত হৈছে এই দুৰ্ঘটনা।
নিউজ18 অসম নর্থইষ্টৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে গাল ৰৈছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বানৰ মাজত বানৰ পিছতে ধুপুৰীৰ বজাৰত এতিয়া মূল্য বৃদ্ধিৰ জুই বজাৰে বজাৰে শাক-পাচলিৰ অত্যাধিক দাম হৈছে মূল্য বৃদ্ধিয়ে কুঙা কৰি তুলিছে ধুপুৰীৰ সৰ্বসাধাৰণ লোকক খবৰ নাই কিন্তু যোগান বিভাগৰ বুকাখাটৰ নিকৰিঘাটত বানত পৰি এগৰাকী লোকৰ মৃত্যু ঘটিছে মৃত লোকজন বৰিং কুটুম পশুধনৰ বাবে ঘাঁহ কাটিবলৈ গৈছিল লোকজনে স্থানীয় লোকে উদ্ধাৰ কৰিছে ৰবিং কুটুমৰ মৃতদেহ বিলাসীপাৰাত বানত এগৰাকী লোকৰ মৃত্যু বানপানীত পৰি মৃত্যু খাবটিছে মৃত লোকজন সোণকোষৰ বইল কামুৰি প্ৰথম খণ্ড গাঁৱৰ আসান আলী মৰাপাত ধুবলৈ পথাৰ নামিছিল লোকজন এছ ডি আৰ এফৰ লোকে উদ্ধাৰ কৰিছে মৃতদেহ পশ্চিম গোৱালপাৰাৰ ৰামহৰিচৰ নাকালিপাৰাত ব্ৰহ্মপুত্ৰত যুৱকৰ সলিল সমাধি মৃত যুৱকজন আকাশ আলী ব্ৰহ্মপুত্ৰৰ গা ধুবলৈ নামিছিল যুৱকজন চিকিৎসালয়ৰ মৃত ঘোষণা কৰা হ'ল যুৱকজনক নুমলীগড়ত মৃতকৰ সৎকাৰৰ বাবে নাই এডোখৰ শুকান ঠাই ৰাজপথৰ কাষতে সৎকাৰ কৰিবলগীয়া হৈছে মৃতকক ব্ৰহ্মপুত্ৰৰ বানৰ বাবে নুমলীগড়ৰ মহুৰামুখৰ এক নম্বৰ গৰৈমাৰীত হাহাকাৰ লাগিছে বানাক্ৰান্ত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ খৈৰাচালী বন শিবিৰৰ সমীপতে পাঁচনৈ নদীৰ পাৰত ঢেকীয়াপতীয়া বাঘৰ মৃত্যু ঘটিছে বনকৰ্মীয়ে প্ৰত্যক্ষ কৰে মৃত বাঘটো বন বিভাগে বাঘৰ মৃতদেহটো উদ্ধাৰ কৰি সম্পন্ন কৰিলে মৰণোত্তৰ পৰীক্ষা জোনাৰ বানৰ নষ্ট হৈছে বিঘা বিঘাই ভোট জলকীয়া খেতি মূৰে কপালে হাত দিছে চহা কৃষকে অৰুণাচলৰ পৰা বৈ অহা মেনজেক নৈখনৰ বাঢ়নি পানীয়ে ধ্বংস কৰি থৈ গৈছে গোটেই কৃষি শস্য বন্যাৰ্ত কৃষকক সহায় কৰিব কৃষি বিভাগে গোলাঘাটৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰি সহায়ৰ আশ্বাস প্ৰদান কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই বানত ক্ষতিগ্ৰস্ত ৰাজ্যৰ হাজাৰ হাজাৰ কৃষক মাজুলীৰ শ্ৰীৰামপুৰীয়া অঞ্চলৰ বহু বিঘা কৃষিভূমি বৰ্তমানে জলমগ্ন হৈ আছে বানপানীত অতি কষ্টৰে কৰি অহা আহু ধান বড়ো ধান আৰু মিলেটৰ কৃষি পচিছে পানীৰ তলতেই মূৰে কপালে হাত দিছে অসহায় কৃষকে বৰাকৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা বৰাকৰ বিভিন্ন প্ৰান্তত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বুজ ল'লে বান পৰিস্থিতিৰ বন্যাৰ্ত লোকৰ সৈতে মত বিনিময় কৰিলে মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভত মুঠ 233টা বন শিবিৰৰ 69টা বন শিবিৰ জলমগ্ন হৈয়ে থাকিল গড় পোৱালিকে ধৰি বানত মৃত্যু ঘটিছে 131টা বন্যপ্ৰাণীৰ বাহনৰ খুন্দাত মৃত্যু খাব দিছে দুটাকৈ পহুৱে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰা বন্যপ্ৰাণীৰ নিৰীক্ষণৰ বাবে অত্যাধুনিক প্ৰযুক্তিও ব্যৱহাৰ কৰিছে উদ্যান কৰ্তৃপক্ষই ব্যৱহাৰ কৰা হৈছে অত্যাধুনিক থাৰ্মেল চেন্সৰ ড্ৰোন অৱশ্যে কিছু উন্নত হৈছে মাজুলীৰ বান পৰিস্থিতি অৱশ্যে এতিয়া জলমগ্ন হৈ আছে বহু অঞ্চল বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ অন্ত পৰা নাই মথাউৰীৰ বাহিৰৰ শলমৰা মেৰাগড় কলনীবাৰী আদি বহু ঠাই এতিয়া পানীৰ কবলতে আছে ভয়ংকৰ বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হ'ল যদিও আজিও গুৱাহাটীত সাধাৰণ অৱস্থালৈ অহা নাই ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীত ব্যাহত হৈ আছে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ সংযোগী মাজৰ অৰ্থাৎ ফেৰী সেৱা বোকাখাটত বানৰ বাবে আশ্ৰয় লৈছে গছত বাঘে বোকাখাট ধনশ্ৰীমুখ লালুং চাপৰিত গছৰ ওপৰতে আশ্ৰয় লৈছে ঢেকীয়াপতীয়া বাঘ এটাই বানৰ পৰা অসহায় হৈ পৰিছে কাজিৰঙাৰ জীৱ জন্তু তিনিচুকীয়া জিলাত বান কমিছে যদিও অন্ত পৰা নাই বানত আক্ৰান্ত লোকৰ সমস্যা তিনিচুকীয়া জিলাৰ নতুন গাঁৱত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থাৰে টুপি খোৱা পানীৰ বাবে বন্যাৰ্তই হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছে কাজিৰঙাৰ ৰাজপথত পৰিবহণ মন্ত্ৰী কেশৱ মহন্ত তদাৰক কৰিলে কাজিৰঙা ৰাজপথেৰে চলাচল কৰা যান বাহনৰ গতিবেগ জখলাবন্ধাৰ ৰাঙলু ৰাষ্ট্ৰীয় ঘাইপথত দেখা গ'ল পৰিবহণ মন্ত্ৰীগৰাকী শিৱসাগৰৰ মাজুমেলিয়াত বন্যাৰ বানাক্ৰান্তৰ হাহাকাৰ 29 জুনৰে পৰা বানত ডুব গৈ আছে বৃহত্তৰ অঞ্চলটো দুৰ্যোগৰ সময়ত অঞ্চলটোলৈ যোৱা নাই কোনো জনপ্ৰতিনিধি খাদ্য সংকটত বন্যাৰ্তকে ধৰি পশুধন কলঙৰ বানে নষ্ট কৰিছে কলিয়াবৰৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি কলিয়াবৰৰ পশ্চিম অঞ্চলত অধিক কৃষিভূমি নষ্ট হৈছে কলঙৰ বানত শাক পাচলিৰ লগতে বিঘা বিঘাই মৰাপাতৰ খেতিও ডুব গৈছে পানী কলঙৰ পাহাৰীয়া উপনৈ মিছা আৰু ডিজৰ পানীয়ে কলিয়াবৰৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ যাৰ ফলত জলমগ্ন হৈছে মিছামুখ খালৈয়াটি গড়গুৰি শিৱস্থান আদি বহু অঞ্চল
অখিল গগৈৰ হলাগ ললে মন্ত্ৰী অতুল বৰাই দেওবাৰে বুকাখাত সমষ্টিত কলৰ ভূৰ লৈ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিছিলে বিধায়ক অখিল গগৈয়ে বিপদৰ সময়ত দল মত নিৰ্বিশেষে সকলো ৰাইজৰ কাষত থিয় হ'ব লাগে বুলি মন্তব্য কৰিছে অতুল বৰাই কাজিৰঙাৰ বান পৰিদৰ্শন কৰিলে মন্ত্ৰী অতুল বৰাই বানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনঃসংস্থাপন কেন্দ্ৰৰ পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে বানত মাতৃহাৰা হোৱা গড় পোৱালী আৰু হাতী পোৱালীৰ স্বাস্থ্যৰ বুজ ললে মন্ত্ৰীগৰাকীয়ে শিৱসাগৰ আৰু ডিমত দিচাং নদীৰ বাহৰি পানী ডাজি ডুব গৈ আছে বিস্তীৰ্ণ অঞ্চল খামুং খনিকৰ বৰপাত্ৰ গোহাঁই গাঁও বাক্সু অঞ্চলৰ প্ৰায়বিলাক বাটপথ এতিয়া পানীৰ তলতে আছে বানৰ কবলত ডিমৰ 15 হেক্টৰ কৃষিভূমি খাদ্যৰ সংকটত ভুগিছে 10,000ৰো অধিক পশুধন বৰ্তমানেও পানীৰ তলত খামুং স্বাস্থ্য কেন্দ্ৰ সম্পূৰ্ণ পানীৰ তলত আছে বান বিধ্বস্তত আমাৰ হাতত বানাক্ৰান্তৰ লগতে জলবন্দী হাজাৰ হাজাৰ পশুধন খাদ্য সংকটত অঞ্চলটোৰ হাজাৰ হাজাৰ পশুধন চৰকাৰী সাহায্য নোপোৱাৰ অভিযোগ আনিছে বন্যাৰ্থই যোৰহাটৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে সাংসদ গৌৰৱ গগৈয়ে সাংসদগৰাকীয়ে বানাক্ৰান্ত ৰাইজৰ ক্ষয়ক্ষতিৰ বুজ লৈছে লগতে দুৰ্বল মথাউৰি তথা বান্ধসমূহৰ মেৰামতি আৰু পুনৰ নিৰ্মাণৰ কাম কাজৰো বুজ লৈছে তামাৰ হাতত বান কমিছে কিন্তু অব্যাহত আছে তীব্ৰ খহনীয়া গঁড়া ৰাইজে নিজাববীয়াকৈ চেষ্টা অব্যাহত ৰাখিছে গঁড়া খহনীয়া ৰোধৰ গাৰোপাৰা বাঘডোকৰা অঞ্চলত খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে বান কমিছে ঠিকেই যদিও বা তেজপুৰ গলিবাৰী তাতৰা নাই বানাক্ৰান্ত দুখ দুৰ্দশা আজিও পথৰ দাঁতিতে তম্বু টানি আছে প্ৰায় 20টাৰো অধিক পৰিয়াল বন্যাৰ্থৰ মাজত শিশু খাদ্য বিতৰণ নকৰাৰ গুৰুতৰ অভিযোগ আনিছে গহপুৰত এইবেলি বানে দিশহাৰা কৰিছে বহু পৰিয়ালক বানত শতাধিক গাঁও প্লাৱিত হৈছিলে গহপুৰত বানৰ কবলত পৰিছিল প্ৰায় 80,000 লোক বানত উটি গ'ল সহস্ৰাধিক পশুধন মানকাছৰ জিলা আয়ুক্ত আৰু বিধায়কৰ দলৰ বান বিধ্বস্ত চৰাঞ্চল পৰিদৰ্শন শিশুমাৰাৰ চৰ খাকৰাৰ চৰ চৰাঞ্চলৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিলে জিলা আয়ুক্তই দক্ষিণ হালমৰা মানকাছৰ জিলাৰ বানৰ কবলত 50খনৰো অধিক গাঁও খোৱাঙৰ গৰৈমাৰীত বন্যাৰ্থৰ হাহাকাৰ লাগিছে মথাউৰিৰ ওপৰতে আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে অসহায় বানাক্ৰান্ত ৰাইজে বন্যাৰ্থৰ মাজত দেখা দিছে খাদ্য সংকটে খাদ্যৰ অভাৱত ভুগিছে পশুধন টি মাজুলীৰ উদ্যোগত মাজুলীত বানপীড়িত ৰাইজক সাহায্য সামগ্ৰী বিতৰণ কৰা হৈছে নৈপৰীয়া গাঁও মেৰাগড় কলনীবাৰী শালমৰা 2 নম্বৰ স্পাৰ দক্ষিণপাট কৈৱৰ্ত গাঁও পোহাৰদিয়া আদি বিভিন্ন অঞ্চলত বিতৰণ কৰিছে খাদ্য সামগ্ৰী চৰাইদেউ জিলাত বানাক্ৰান্ত ৰাইজৰ কাষত দল সংগঠন জিলাখনৰ সোণাৰী আৰু মাহমৰাৰ বিভিন্ন স্থানৰ বানাক্ৰান্ত ৰাইজৰ কাষত দল সংগঠনৰ কৰ্মকৰ্তা উপস্থিত হৈ সহায়ৰ হাত কিছু আগবঢ়াইছে মণিপুৰৰ জিৰিবামত প্ৰতিনিশা গুলীচালনা ৰাহুল গান্ধীৰ ভ্ৰমণৰ ঠিক প্ৰাক্ষণত গুলীচালনাৰ ঘটনা ঘটি গ'ল জিৰিবামত নিৰাপত্তাৰক্ষীৰ বাহনলৈ ধাৰাসাৰ গুলী বৰ্ষণ কৰিলে দুৰ্বৃত্তই নিৰাপত্তাৰক্ষীক টহল দিয়াত বাধা দিছে একাংশ লোকে জিৰিবামৰ গুলীৰ থলত অচিনাক্ত দুৰ্বৃত্তৰ গুলীচালনা নিৰাপত্তাৰক্ষীৰ বাহনলৈ লক্ষ্য কৰি প্ৰত্যুত্তৰত নিৰাপত্তাৰক্ষীয়ে গুলীচালনা কৰা দুয়োপক্ষৰ মাজত বেছ কিছু সময় ধৰি সংঘৰ্ষ চলে ঘটনাৰ পিছতে অঞ্চলটোত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে মহাৰাষ্ট্ৰৰ ৰায়গড় দুৰ্গত ডাৱৰ বিস্ফোৰণৰ ফলত নিমিষতে দুৰ্গটোত হাহাকাৰ অৱস্থা সৃষ্টি হ'ল দীৰ্ঘ সময় ধৰি পানীৰ তীব্ৰ সোঁতত আবদ্ধ হৈ পৰিল দুৰ্গটো পৰিদৰ্শন কৰিবলৈ অহা বহু পৰ্যটক ধাৰাসাৰ বৰষুণৰ বাবে মুম্বাইত ভয়ংকৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে বানৰ বাবে বন্ধ হৈ পৰিছে ৰেল সেৱা বাছ সেৱা বন্ধ ঘোষণা কৰা হৈছে মুম্বাইৰ সকলো চৰকাৰী আৰু ব্যক্তিগত শিক্ষা অনুষ্ঠান হাৰিয়ানা ৰোডৱেজৰ পঞ্চকুলাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে 40গৰাকীৰো অধিক স্কুলীয়া শিশু নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথতে বাগৰি পৰিল তীব্ৰ বেগী স্কুল বাছ এখন সোমবাৰে বিয়লি হেমন্ত চোৰেন মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ বিৰচা মণ্ডপত শপত গ্ৰহণ কাৰ্যসূচী বিধানসভাত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনৰ প্ৰাৰ্থিত্বক লৈ দুভাগত বিভক্ত হৈছে এতিয়া ডেমক্ৰেটিক দল জো বাইডেনক আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ পৰা বিশেষকৈ আঁতৰি থাকিবলৈ আহ্বান কৰিলে তেওঁৰ একাংশ নেতাই জগন্নাথ ৰথযাত্ৰাক লৈ দ্বিতীয় দিনা উখল মাখল হৈ থাকিল উৰিষ্যাৰ পুৰী আজি তৃতীয়টো দিন দেওবাৰৰ পৰা আৰম্ভ হোৱা পুৰীৰ ৰথযাত্ৰা দেশ বিদেশৰ লাখ লাখ ভক্ত দৰ্শনাৰ্থীৰ ভিৰ আৰম্ভণিৰ দিনাই হেঁচা ঠেলা কিন্তু আহত হৈছিলে কেইবাগৰাকীও ভক্ত ৰথযাত্ৰাৰ মাজতে বাংলাদেশৰ বগুৰাৰ পালপাৰাত বিদ্যুৎস্পৃষ্ট হৈ 6গৰাকী লোকৰ ভক্তৰ মৃত্যু ঘটে বিদ্যুৎস্পৃষ্ট হৈ গুৰুতৰভাৱে আহত হৈ প্ৰায় 8 শতাধিক ভক্ত উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ পিছতে জ্বলি উঠিছিল ৰথখন
দুদিনীয়া সূচীৰে মস্কোলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীয়ে সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক অংশ ললে 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত 9 জুলাইত মস্কোৰ পৰা অষ্ট্ৰিয়া ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীয়ে বান পৰিস্থিতিক লৈ বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিছে অখিল গগৈ ডিব্ৰুগড়ত বান পৰিস্থিতিক লৈ অখিল গগৈৰ সংবাদ মেল অসমৰ বান পৰিস্থিতিক লৈ কেন্দ্ৰীয় চৰকাৰৰ ভূমিকা যথেষ্ট ক্ষুণ্ণ অখিল গগৈ 2025 চনৰ বিটিচিৰ পৰিষদীয় নিৰ্বাচনৰ বাবে হাজু ইউ পি পি এল দল বিজেপিৰ সৈতে চামিল হৈ নিৰ্বাচন খেলাৰ কথা ঘোষণা কৰিছে প্ৰমোদ বড়োৱে বি টি আৰত বি পি এফৰ অস্তিত্ব নাই বুলি কটাক্ষ কৰিছে প্ৰমোদ বড়োৱে ৰাহুল গান্ধীক প্ৰদেশ কংগ্ৰেছে দিলে স্মাৰক পত্ৰ অসমৰ বান সমস্যা সন্দৰ্ভত সংসদত উত্থাপন কৰিবলৈ প্ৰসংগটো ৰাহুল গান্ধীক আহ্বান বিগত 5 বছৰত বিজেপি চৰকাৰে পথ আৰু মথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ বাবে একো এটাই নকৰিলে বুলি পত্ৰত উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছে অসমৰ ৰাষ্ট্ৰীয় পেডলাৰ জেনিছা বিপুলৰ সফলতা তেজপুৰত সামৰণি পৰা সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতাত ৰাণাৰ চাপৰ খিতাপ লাভ কৰিছে 9 বছৰীয়া জেনিছাই মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত ছদিনীয়াকৈ অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় দবা খেল প্ৰতিযোগিতাৰ সফল সামৰণি স্মাৰ্ট গুৱাহাটী চিটি প্ৰকল্পৰ অধীনত অনুষ্ঠিত হৈছিল প্ৰথম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল কোকৰাঝাৰ চহৰত এ বি এম চুৰ সজাগতামূলক এক ৰেলী ধৰ্ষণ হত্যাকে ধৰি বিভিন্ন অপৰাধমূলক ঘটনাৰ বিৰুদ্ধে এই ৰেলী বাহিৰ কৰিলে এ বি এম চুৱে মোকৰাপাৰাৰ পৰা আৰম্ভ হোৱা ৰেলী কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অন্ত পৰে গহপুৰৰ বৰ জহাবাৰীত যাতায়াতৰ দুৰ্ভোগ ভুগিছে ৰাইজে ব্ৰহ্মজাৰ নৈৰ ওপৰেদি বিপদসংকুল যাত্ৰা কৰি আছে ৰাইজে নৈখনৰ ওপৰত দিয়া তিনিডাল লোহাৰ চিৰিৰে যাতায়াতৰ ব্যৱস্থা কৰি লৈছে অসহায় গাঁওবাসীয়ে ঢেকীয়াজুলিৰ ৰাখাসমাৰীয়ে ৰসৈমাৰীয়ে ধোৱাচাঙত উঠিছে জল জীৱন মিছন আঁচনি হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি আঁচনি ৰূপায়ণৰ পিছতো ৰাইজে সুফল পোৱা নাই এটুপি খোৱা পানীৰ পৰা বঞ্চিত আজিও সম্পূৰ্ণ নহ'ল দুবছৰ পূৰ্বে আৰম্ভ কৰা কাম কাজ ওদালগুৰিত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুৰৱস্থাৰ জলাকলা খুৱাইছে জিলাখনৰ ৰাইজক নোৱা নৈত খহি পৰাৰ উপক্ৰম হৈছে ছমাহ পূৰ্বেহে নিৰ্মাণ কৰা এই দলংখন কোটি কোটি টকা ব্যয় কৰাৰ পিছতো নিৰ্মাণ কৰাৰ দলংখনৰ এই অৱস্থাক লৈ শংকিত সকলো দবকাৰ নীলবাগান চন্দানপুৰৰ 10 নম্বৰ ৱাৰ্ডত পথৰ দুৰৱস্থা দেখুৱাইছো পথটোৰে যাতায়াত কৰিছে দুৰ্ভগীয়া স্থানীয় ৰাইজে কণ কণ শিক্ষাৰ্থীসকলে এই পথেৰে অহা যোৱা কৰে পথছোৱা মেৰামতি দুৰ্নীতিৰ গুৰুতৰ অভিযোগ শোণিতপুৰৰ ৰাখাসমাৰী কৃষি চক্ৰত তৈল খেজুৰ পুলি ৰোপণ কাৰ্যসূচী শোণিতপুৰ জিলা প্ৰশাসন কৃষি বিভাগ আৰু কে ই কাল্টিভেশ্যন ডিউকত ৰাষ্ট্ৰীয় ভোজ্য তেল অভিযান আঁচনিয়ে অধীনত ৰূপায়ণ কৰা হৈছে কাৰ্যসূচী সমাগত স্বাধীনতা দিৱসৰ প্ৰাক্কালত উত্তৰ পূবৰ এন চি চি দল সাজু হৈছে নিজ নিজ সমৰ কলাৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ পৰা নিৰ্বাচিত হোৱা 4টা দলে খানাপাৰাত প্ৰদৰ্শন কৰিব অনুষ্ঠান বৰপেটা ৰোডৰ প্ৰয়াত অমৰেন্দ্ৰ দাস সত্ৰজিৎ দাস আৰু বিনীতা দাসৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক পৰিয়াল কল্যাণ মঞ্চৰ উদ্যোগত অনুষ্ঠিত হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু স্মৃতিচাৰণ সভা শত্ৰুৰ বিপক্ষে বীৰত্বৰে যুঁজ দি দেশৰ হকে প্ৰাণ আহুতি দিয়া দুধনৈ নিকটৱৰ্তী দামৰাৰ শ্বহীদ বাবলু ৰাভালৈ মৰণোত্তৰভাৱে কীৰ্তিচক্ৰ সন্মান প্ৰদান কৰা হৈছে শ্বহীদ বাবলু ৰাভাৰ পত্নী লিপিকা ৰাভাৰ ৰাষ্ট্ৰপতিৰ পৰা গ্ৰহণ কৰিলে লিপিকা ৰাভাই এই সন্মান 2021 চনৰ 3 এপ্ৰিলত ছত্তীশগড়ত নক্সালবাদীৰ সৈতে হোৱা এক ভয়ানক সংঘৰ্ষত শ্বহীদ হৈছিল জোৱানগৰাকী 2011 চন 17 জানুৱাৰীত চি আৰ পি এফৰ 210 কোবৰা বেটেলিয়নত ভৰ্তি হৈছিল বাবলু ৰাভা ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল এইটো মাইট এণ্ড ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল হৰি বিৰোধী নেতা